ডিমাকুচিত হাতী মানুহৰ সংঘাত এজন নিহত। ওদালগুৰি জিলাৰ ভাৰত প্ৰধান সীমান্তৱৰ্তী অঞ্চলসমূহত সঘনে সংঘটিত হৈ আহিছে হাতী মানুহৰ সংঘাত। ডিমাকুচিত হাতী মানুহৰ সংঘাতে ভয়াৱহ ৰূপ ধাৰণ কৰিছে। কুম্ভকৰ্ণৰ নিদ্ৰাত ৰাজ্য চৰকাৰৰ বিয়াগুম বন বিভাগৰ দায়িত্বত থকা বন মন্ত্ৰী ঠিক্কাৰ দিছে ৰাজ্য বন বিভাগটোক। ওদালগুৰি জিলা ডিমাকুচি নালাপাৰা থৰমজুলি ৰজাগড় পাদলাপাৰা টেংকী বস্তি বামুণজুলি চামৰাং আদি বিভিন্ন অঞ্চলত প্ৰতিদিনে ঘৰ দুৱাৰ ভাঙি খেতি পথাৰ তহিৰং কৰি উপৰিও প্ৰায়ে অকালতে প্ৰাণ হেৰুৱাইছে বহুতো জনসাধাৰণে। মঙ্গলবাৰে নিশাও স্থানীয় বৰনদী অভয়াৰণ্যৰ পৰা ওলাই অহা হাতীৰ জাক খেদিবলৈ অহা বৰনদী অভয়াৰণ্যৰ ওতঃপ্ৰোতভাৱে জড়িত গ্ৰীণ ভেলী ছ'চাইটিৰ তথা বাথৌগুৰি গাঁৱৰ দুই সন্তানৰ পিতৃ ৰতন বড়ো নামৰ লোকজন গচকি নিহত হয়। এই ঘটনাই অঞ্চলটোত শোকৰ ছাঁ পেলায়। নৰ্থ ইষ্ট লাইভ টুডে ডিমাকুচি। যোৱাবেলি নিচিনা এইবেলিও মোটামুটি আমাৰ হাতী মানুহ সংঘাত তোমাৰ বৃদ্ধি হৈ আহিছে। বৰ্তমান এতিয়ালৈকে আমাৰ ইয়াতে 15 জনকৈ মানুহ হাতীৰ আক্ৰমণত প্ৰাণ হেৰুৱাইছে আৰু বৰ্তমান 3টাকৈ হাতীও মানে ইয়াতে প্ৰাণ হেৰুৱাব লগা হৈছে। মানে বিভাগীয় কৰ্তৃপক্ষ বা চৰকাৰে আজিলৈকে তেনেধৰণৰ কোনো ব্যৱস্থা লোৱাৰ আমি দেখা নাপালোঁ। এইটো দুখৰ কথা। ইয়াতে ওদালগুৰি জিলাটোৰ ভিতৰতে বেছিকৈ ইয়াতে হাতী মানুহৰ সংঘাতটো হৈ আছে আৰু বৰ্তমান এছিয়াৰ ভিতৰত হায়েষ্ট কনফ্লিক্ট জ'ন হিচাপে আমাৰ ওদালগুৰি জিলাটো এতিয়া বৰ্তমান জনা হৈছে। তো আমি আপোনাৰ থ্ৰু আপোনালোকৰ থ্ৰুৱেদি পুনৰবাৰ জনাব খুজিম যে চৰকাৰক তেওঁলোকে যাতে ইয়াৰ প্ৰতি গুৰুত্ব আৰোপ কৰে আৰু বিশেষ পদক্ষেপ।